আক্রমণত আপনি জড়িত নি? আপনি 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 জড়িত নি? হ্যাঁ ঘুমায় রো নিয়ে যাত রে। হ্যাঁ আপনি কি কর পা আনিছিলে ছোৱালীজনী? ঠিক কাম করা ছোৱালী হিসাবে রাখিছিলে? আপনি অপকর্ম করলে? হ্যাঁ কোকসুন, হ্যাঁ হ্যালো কোকসুন, আর এইজন কোন হয়? লগত লগত এইজন কি? আমার যেহেতু এফআইআর লজ দিছিলে, আমাক ইনভিটেশন দিছিলে, তাতে ঘটনাটো অলপ পুরনি, মানে যা বা 2022 সনের আগস্ট মাহত মেলাপানী অঞ্চলের এজনী নাবালিকা ছোৱালী সম্বন্ধীয় মানে মামু মায়েকৰ ঘৰ বিলগাঁওৰ উৰিয়ামত থানাৰ বিলগাঁও এক নম্বৰ বিলগাঁও তাত ৰাচিজ গাঁৱৰ ওচৰতে তাতে আহিছিলে ফুৰিবলৈ। তাৰপিছত তাৰপিছতে তেওঁ কিছুদিন থকাৰ পিছতে একেখন গাঁৱৰে এখন ঘৰত তেওঁ মানে ধান কটাৰ কাম কৰিছিলে, সহায় কৰি দিছিলে, আৰু সেইকাৰণে সেই সূত্ৰতে সেই মানুহঘৰত প্ৰায় ছমাহৰ ওপৰত তেওঁ তাত আছিলে। ফেব্ৰুৱাৰী মাহলৈকে আছিলে, এই আগষ্ট ছেপ্টেম্বৰ মানৰ পৰা ফেব্ৰুৱাৰী মাহলৈকে আছিলে। এই মানুহজনৰ নাম হৈছিলে শ্ৰী টেলেছফাৰ টেটে, তেওঁৰ ঘৰ নাম্বাৰ ওৱান লাচিত গাঁও, একদম বিলগাঁও ওচৰতে। আৰু এতিয়া হেৰি হোৱাৰ পিছত ফেব্ৰুৱাৰী মাহত যেতিয়া ছোৱালীজনী ঘূৰি গ'ল ঘৰলৈ এফ আই আৰ দিবলৈ, তেতিয়া তেওঁক অলপ মন মাৰি থকা বা এনেকুৱা ধৰণৰ থকা গম পালে তেওঁৰ মাকে, নিজৰ মাকে তাৰপিছত যে মাকে সোধা পোছা ভালকৈ কৰোঁতে দুদিনমান আগতে একদম তাই স্বীকাৰ কৰিছিল, কথাখিনি খুলি পেলাই ক'লে যে তেওঁক মানে ছেক্সুৱেল এছাল্ট কৰা হৈছিলে, ধৰ্ষণ কৰা হৈছিলে। যি যাৰ ঘৰত তেওঁ ধান কাটিবলৈ কাৰণে আছিলে তাৰ শ্ৰী টেলেছফাৰ টেটে 49 ইয়াৰ্ছ, তেওঁ তেওঁক শাৰীৰিক তেনেকুৱা ধৰণৰ যৌন নিৰ্যাতন চলাইছিলে। লগতে তেওঁৰ ল'ৰা, তেওঁৰ নাম হৈছে জন ক্ৰুজ লাকৰা 24 ইয়াৰ্ছ, তেওঁ এই যৌন নিৰ্যাতন চলাইছিলে। আৰু সেই সূত্ৰে আমি গম পোৱাৰ লগে লগে আমাৰ কেছটো ৰেজিষ্টাৰ কৰা হ'ল। আৰু যিজন আছামী দুজন নাম দিয়া হৈছিলে এফ আই আৰখনত বা যি ষ্টেটমেণ্টত দিয়া হৈছিলে ভিক্টিমৰ, তেওঁলোককে পিক আপ কৰা হ'ল, হেৰি কৰা গ্ৰহণ কৰা হৈছে তেওঁলোকক, তেওঁলোকক এৰেষ্ট কৰি পেলাই আজি ফৰৱাৰ্ড কৰা হৈছে, জেল হাজতলৈ পঠোৱা হৈছে এপিয়াৰেঞ্চৰ বাবে। তাৰ লগতে আমাৰ বাকী যি যাৱতীয় কাম আছিলে, মেডিকেল এক্সামিনেশ্যনৰ কাম চলি আছে ছোৱালী নাবালিকা ছোৱালীগৰাকীয়ে। আৰু তাত এটা উল্লেখযোগ্য ঘটনা যে যৌন নিৰ্যাতন চলাওঁতে তেওঁ প্ৰেগনেঞ্চি এটা এতিয়া বৰ্তমান আনুমানিক এফ আই আৰখনত ছমাহৰ যদি দিছে যদিও এটা মেডিকেল এক্সামিনেশ্যনতে গম পোৱা যাব কিমান হেৰি আছে, সেইখিনি এটা এক্সামিনেশ্যন কৰি আছে। প্ৰেগনেঞ্চি তেওঁৰ প্ৰথম ইনভেষ্টিগেশ্যনত পোৱা গৈছে তেওঁ আছে। আৰু এতিয়া কাৰণ ইয়াৰ লগত এইকেইজনে মূল একুইছ ধৰা হৈছে, টেলেছফাৰ টেটে 49 ইয়াৰ্ছ আৰু জন ক্ৰুজ লাকৰা 24 ইয়াৰ্ছ।